হয়, ঢেকিয়াজুলিৰ উত্তৰ পাৰৰ অন্যতম অগ্ৰণী শিক্ষানুষ্ঠান হুগ্ৰাজুলি হাইস্কুলৰ সোণালী জয়ন্তী অনুষ্ঠান। আৰু আজি হুগ্ৰাজুলি হাইস্কুলৰ সোণালী জয়ন্তী অনুষ্ঠানৰ অন্তিম দিনাৰ কাৰ্যসূচী আৰু পুৱাই ওলোৱা হৈছে সাংস্কৃতিক শোভাযাত্ৰা। বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা ওলোৱা হৈছে হুগ্ৰাজুলি হাইস্কুলৰ সোণালী জয়ন্তীৰ উপলক্ষে। আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। এয়া হৈছে হুগ্ৰাজুলি হাইস্কুলৰ সোণালী জয়ন্তীৰ উপলক্ষে ওলোৱা হৈছে বর্ণিল সাংস্কৃতিক শোভাযাত্রা। বিভিন্ন সাংস্কৃতিক দলে এই যে সাংস্কৃতিক শোভাযাত্রাত অংশগ্রহণ করেছে, আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। এনেধরনে হুগ্ৰাজুলি হাইস্কুলৰ যে সোণালী জয়ন্তী অনুষ্ঠানৰ উপলক্ষে ওলোৱা হৈছে বর্ণিল সাংস্কৃতিক শোভাযাত্রা। আৰু আজি অন্তিম দিনাৰ কাৰ্যসূচীৰ প্ৰথম কাৰ্যসূচী হৈছে সাংস্কৃতিক শোভাযাত্রা। আমি কথা পাতিম তেওঁলোকৰ সৈতে। কি ক'ব, আজি হুগ্ৰাজুলি উচ্চ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী উপলক্ষে যি সাংস্কৃতিক শোভাযাত্ৰা উদযাপন কৰা হৈছে, আমি আজি খুব আনন্দিত। সকলো ৰাইজ তথা হুগ্ৰাজুলি অঞ্চলৰ ৰাইজ আৰু ছাত্ৰ ছাত্ৰীসকলৰ যি সহযোগিতাই আমাক আপ্লুত কৰিছে, আমি যি শিক্ষাৰ ক্ষেত্ৰত যি শৈক্ষিক উত্তৰণৰ বাবে যি লক্ষ্য উদ্দেশ্যলৈ আমি কাম কৰিছিলোঁ, সেয়ে আমি সফল হৈছোঁ বুলি আমি কামনা কৰিছোঁ। আজি অন্তিম দিনৰ কাৰ্যসূচী আৰু খন্তেক সময়ৰ পাছতেই আমাৰ মুকলি সভা আৰম্ভ হ'ব। মুখ্য অতিথি হিচাপে আমাৰ মাননীয় মন্ত্ৰী তথা স্থানীয় বিধায়ক অশোক সিংঘল ডাঙৰীয়া উপস্থিত হ'ব। লগতে যি মুখ্য বক্তা দৰং কলেজৰ প্ৰাক্তন অধ্যক্ষ মানে শংকৰ জ্যোতি হাজৰিকা ছাৰ উপস্থিত থাকিব। হয়, এইটো আমাৰ 50 বছৰ পূৰ্তি হ'ল। আমি হুগ্ৰাজুলি হাইস্কুল যি প্ৰাক্তন ছাত্ৰ ছাত্ৰী আছিলোঁ, তেখেতসকলৰ প্ৰচেষ্টাত এই সোণালী জয়ন্তী উদযাপন হৈছে। আজি আমাৰ এই শোভাযাত্ৰা প্ৰথম কাৰ্যসূচী। এই শোভাযাত্ৰাৰ পিছতে আমাৰ আকৌ কাৰ্যসূচীসমূহ আছে। এই আমি গৰ্ব অনুভৱ কৰিছোঁ যে আমাৰ বিদ্যালয়, আমি পঢ়া বিদ্যালয়খন যে 50 বছৰত ভৰি দিলে আৰু আমি এই সোণালী জয়ন্তী বৰ্ষ পালন কৰিব পাইছোঁ। ধন্যবাদ। আজি হুগ্ৰাজুলি উচ্চ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহ উদযাপন উপলক্ষে আজি যি সাংস্কৃতিক শোভাযাত্ৰা শুভাৰম্ভ হৈছে, এই সাংস্কৃতিক শোভাযাত্ৰাত এই অঞ্চলটোৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সমাৱেশ ঘটিছে। তেখেতসকলৰ নিজা নিজা সংস্কৃতি তেখেতসকলে পৰিৱেশন কৰিছে। আমি আশা ৰাখিছোঁ ভৱিষ্যতেও এই অঞ্চলবাসী ৰাইজে সকলোৰে সহযোগত ঐক্য সংহতি অটুট ৰাখি প্ৰত্যেকেই প্ৰত্যেকৰ পৰিপ্ৰেক্ষিতত অঞ্চলটোৰ সৰ্বাংগীন উন্নতিৰ কল্পে আগুৱাই যাব আৰু বিদ্যালয়খনৰ যি সন্মান অক্ষুণ্ণ ৰাখিবলৈ সকলোৱে যত্নবান হ'ব। নিশ্চয়কৈ আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে হুগ্ৰাজুলি হাইস্কুলৰ সোণালী জয়ন্তী বৰ্ষ অনুষ্ঠানৰ উপলক্ষে ওলোৱা হৈছে বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা। আৰু প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ লগতে বৰ্তমানৰ ছাত্ৰ ছাত্ৰী, স্থানীয় ৰাইজ সকলোৱে এই যি সাংস্কৃতিক শোভাযাত্ৰা অংশগ্ৰহণ কৰিছে। আৰু আজি অন্তিম দিনাৰ কাৰ্যসূচী এনেধৰণে ওলোৱা হৈছে বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা। আৰু ইয়াত বিভিন্ন সাংস্কৃতিক দল, স্থানীয় ৰাইজ সকলো উপস্থিত আছে। আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ। এনেধৰণে হুগ্ৰাজুলি হাইস্কুলৰ সোণালী জয়ন্তী অনুষ্ঠানৰ আজি অন্তিম দিনাৰ কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰা এনেধৰণে ওলোৱা হৈছে। বিভিন্ন সাংস্কৃতিক দল আদিয়ে এই সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে।